Hey guys, welcome to another notun eta video. Ara apunloke hokule jane Wings of Hazarika pray Hudur Mumbai pa 3000 km otikrom kori badha bigini neo sikiman rastat je ki ki hoise apunloke jane ba jikinok ahi hibahagor pale hi kintu hibahagor aji ek pray ek hopta hoi gol gari khono pa tela pa mane eka eka khon nomue ne karon special party ahi ase bole Dubai pa party ahi pai goli aur take jaau aji ta ta unloading kori ba ta disso apunloke dekhabole chesta korim tenta jaau bolok dei na kori tabu raj ahi gol bole eka khon kitia nomabo nomabo aji pura khobo pai golu tente ami dei na koi jaau bolok aa aura এয়াকাট খন দূত আছে মানে তালে এতিয়া আহি আছো একদম শর্টকাট রাস্তা আহি আছো কিন্তু এটা কথা দিনত আপুনি মানে এতিয়া 3টা বজাত আহি আছো 3টা বজাত আহা নিচিনা লগা নাই একেবারে প্রায় 6টা বজাত দিলে তেনেকুৱা নিচিনা লাগি যাব চাব রাস্তাটোর মানুষ আনু কোনো নাযায় অকল আমি গৈ আছো মানে ইমান টাউনৰ ওচৰত যে এনেকুৱা এটা রাস্তা আছে মানুহ কিন্তু বহুত মানুহে নাযায় হয় ৰাজ অ ৰাস্তাটো দেখাই দিয়া এবাৰ তুমি দেখাই দিয়া চব এনেকুৱা যেনে তেনে স্কুটিখন যায় এটা মানুহ নাযায় এনেকুৱা জংগলৰ নিচিনা চব শর্টকাট রাস্তা বলে আপোনালোকৰ একদম ৰাতি গধূলি একদম 5টা 6টাত অহা নিচিনা লাগি গৈছে নে বাৰু কওকচোন বাৰু কেনেকুৱা ৰাস্তা চক আমাৰ স্কুটি ঠিক আছে কাটি দিলে হ অকমান দেৰি আগত অহাহেঁতেন আমি ডাইৰেক্ট নমোৱাই দেখিলোঁ কিন্তু আমাৰ অকণমান দেৰি হৈ গ'ল এইটো উপায় নাই কি কৰিব আৰু এতিয়া নমাই মেলি পুৰা এনেকৈ থৈ দিছে এখন এখন মই ভাবিছিলোঁ আপোনালোকৰ নমোৱাটো দেখাম বুলি আহিছিলোঁ কিন্তু নোৱাৰিলোঁ দেখাব বেয়া নাপাব আৰু দেই পুৰা ট্ৰেইলাৰৰ পৰা এনেকৈ নমাই এইবিলাক চক এইবোৰ মানে জেক লগাই থৈ দিছে জেক মানে লোহা এনেকুৱা ফ্ৰেম বনাই বনাই এনেকৈ থৈ দিছে চক এইকেইটা আগফালৰ চকাকেইটা আৰু এইকেইটা পিছফালৰ চকাকেইটা এইফালেও তেনেকৈ দুফালে দুটা ঠেকা পুৰা লগাই থৈ দিছে লোহাৰ একদম একো নহয় আৰু চিকেট বস্তুটো দেখাই দিয়ে আজিলৈকে কোনো নেদেখা বস্তুটো এই চকাকেইটা এইকেইটা আজিলৈকে দেখা নাই চক এইখনত মানে এইখন যেতিয়া ট্ৰেইলাৰত আছিলে তেতিয়া মানে লুকাই আছিলে এতিয়া এইকেইটা মানুহৰ ভিৰ মানে কমাই নাই চক এইটোৱে চক নমাই দিলে কিমান ডাঙৰ ডাঙৰ লাগিছে এইখন পুৰা ধুনীয়াকৈ একদম থৈ দিছে গোটেইছে ভিতৰতো পুৰা হেৰি আছে চিট টিটবিলাক খুলি থোৱা আছে আৰু এইটো হ'ব ভিতৰ ককপিটটো ককপিটটো এতিয়া ধুনীয়াকৈ ঠিক কৰিব লাগিব ইয়াক ধুনীয়াকৈ বনাব লাগিব চব খুলি মেলি থৈ দিছে কি নহওক বহুত মানে কম দিনতে হ'ব পুৰা মাটি পেলাই আছে দেখিছেনে কাম পুৰা লগাই আছে এতিয়া কম দিনত যেতিয়া একদম ভিতৰতো পুৰা লাইটিং চাইটিং এনেকৈ দি দিব আৰু ডেকৰেশ্যন পুৰা কৰি দিব বাহিৰৰ মানুহ আহি ডেকৰেশ্যন কৰিব বহুত ভাল হ'ব দেখিবলৈ আৰু আপোনালোক আহিব একদম কম দিনৰ ভিতৰতে হৈ যাব কাৰণ পুৰা মাটি পুৰা কাম চলি আছে তেতিয়াহ'লে আমি ঘৰলৈ গৈ থাকোঁ কাৰণ যেতিয়া নমাব তেতিয়া আহি পাই যাম বুলি ভাবিছিলোঁ কিন্তু আমাৰ মিষ্টেক হৈ গ'ল কি কৰাচ বাৰু যি কি নহওক আপোনালোকৰ মাজে মাজে পুৰা আপডেট দি থাকিম পুৰা এয়াৰকাৰ্ডখন কিমান আগবাঢ়িছে কি হৈছে সকলো আপোনালোকৰ মাজে মাজে I know you told your friend you're